শ্যামকানু মহন্ত এবং সিদ্ধার্থ শর্মা গুয়াহাটিতে আছেন বলে মনে করেন না অসমের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রীর মন্তব্য উড়ো খবরে বিশ্বাস না করে ধৈর্য ধরে অপেক্ষা করতে হবে নির্দিষ্ট প্রক্রিয়ার মধ্য দিয়েই ন্যায় বিচার হতে পারে হিমন্ত বলেন আদালতকে সন্তুষ্ট করার মতো করেই কাজ করতে হবে এসআইটিকে কারণ তাৎক্ষণিক ন্যায় চাইলে আদালতে আমরা ব্যর্থ হব মুখ্যমন্ত্রীর বক্তব্য আমাদের নির্দিষ্ট সময় দিন এসআইটির কাজে অসমের মানুষ সন্তুষ্ট না হলে সঙ্গে সঙ্গে এই বিষয়টি সিবিআইয়ের হাতে তুলে দেওয়া হবে আই হেভ অলৰেডি গিভেন দ্য টুইট দেট দে হেভ বিন গিভেন প্ৰফেচনেল ফ্ৰীডম চ' নাও ইউ কেন আক্স এছ আই টি হেড ইফ ইউ ৱান টু হেভ ম'ৰ কুৱেশ্যন অন ডেট মই মই নাভাবোঁ মই নাভাবোঁ যে তেওঁলোক গুৱাহাটীত আছে আৰু কাৰণ গুৱাহাটীত থাকিলে ডেফিনেটলি তেওঁলোকে পুলিচক যোগাযোগ কৰিলেহেঁতেন প্ৰটেকশ্যন বা আন কিবা কাৰণত আৰু মই আমি যিহেতু আমাৰ এছ আই টি এ টেলিফোনবিলাকো ট্ৰেক কৰিব পাৰে মই যিমান দূৰ জানো তেওঁলোক এই মই কথা কোৱা মুহূৰ্তলৈকে অসমত নাই এতিয়া বিভিন্ন কথা বতৰা ওলাই থাকিব আৰু উৰা বাতৰি বা বিভিন্ন ধৰণৰ বাতৰিৰ পৰা আমি দূৰত থাকিব লাগে আৰু শ্যাম কানু মহন্ত অসমত আহিলেও আমি তেওঁক সোধ পোছ কৰিব লাগিব তেওঁক মাতিব লাগিব গতিকে ই এটা আইন আৰু তদন্তৰ প্ৰক্ৰিয়াৰ মাজেৰে গোটেইটো আগবাঢ়িব সেইকাৰণে যিসকলে জুবিনক ভাল পায় তেওঁলোকক মই অনুৰোধ কৰিম যে এই গোটেই ঘটনাটোৰ ঘটনাটোৰ পৰা আমি উৰা বাতৰি বিভিন্ন ধৰণৰ কথা বতৰাৰ মাজেৰে বিভ্ৰান্ত নিজেও হ'ব নালাগে আনকো বিভ্ৰান্ত কৰিব নালাগে অসম চৰকাৰৰ ওপৰত বিশ্বাস ৰাখক এছ আই টিয়ে ভাল কৰি তদন্ত কৰিব আৰু এছ আই টি যদি ক'ৰবাত ব্যৰ্থ হয় আমি চি বি আইলৈকে হ'লেও পঠিয়াম গতিকে আমাৰ দৃষ্টিভংগী স্পষ্ট যে আমি সিদিনাখন কি ঘটনা হৈছিল তাক আমি বিচাৰি উলিয়াম আৰু তাৰ ক্ষেত্ৰত আমি আপোচ নকৰোঁ কিন্তু উৰা বাতৰি বা বিভিন্ন ধৰণৰ বিভ্ৰান্তিকৰ বাতৰিয়ে সকলোকে এক প্ৰকাৰ বেতিবস্ত কৰি ৰাখিব আচল কথাটোত আমি যাব নোৱাৰিম সেইকাৰণে মই ভাবোঁ যে আমি সকলোৱে কিছুদিন এছ আই টিক সহযোগ কৰা উচিত আৰু যেতিয়া আমি সকলোৱে অনুভৱ কৰিম যে এছ আই টিয়ে ভাল কাম কৰিব পৰা নাই তেতিয়া আমি চি বি আইলৈকেও পঠিয়াব পাৰিম সেইকাৰণে আমি অত্যন্ত ধৈৰ্যৰে সৈতে অপেক্ষা কৰিব লাগে ভিচেৰা ৰিপৰ্ট আহিব প'ষ্টমৰ্টেম ৰিপৰ্ট আহিব ছিংগাপুৰৰ পৰা মানুহখিনিক উভতাই আনিব লাগিব সেই সময়ত যোন আছিলে ই এটা প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়িব কিন্তু যদি কোনোবাই কয় ইনষ্টেণ্ট জাষ্টিছ লাগিব তেতিয়াহ'লেতো ক'ৰ্টত আমি ফেইল হৈ যাম কাৰণ আদালতেতো আৱেগটো নুবুজিব আদালতে পইণ্ট টু পইণ্ট উত্তৰ বিচাৰিব সেইকাৰণে আদালতক সন্তুষ্ট কৰিব পৰাকৈ এছ আই টিয়ে কাম কৰিব লাগিব আপোনালোক সকলোৱে চৰকাৰক সহযোগিতা কৰক আমি সকলো জুবিন অনুৰাগী কোনো বেছি নহয় কোনো কম নহয় সেইকাৰণে আমাক এটা নিৰ্দিষ্ট গতিত আগবাঢ়ি যাবলৈ সহায় কৰক আপোনালোকে চব তেনেকৈ যদি আপোনালোকে ব্যক্তি ব্যক্তিৰ নাম অসমৰ মুখ্যমন্ত্ৰীক সুধিব আৰম্ভ কৰে তেতিয়াহ'লে মোৰ কাৰণে দিগদাৰী হৈ যাব শেখৰ গোস্বামী চন্দীপন গাৰ্গ সঞ্জীৱ নাৰায়ণ নিশ্চিতা গোস্বামী অমৃতপ্ৰভা মহন্ত বহুতজনৰ নাম ওলাই আছে সকলোকে এজন এজনকৈ মাতিব লাগিব অন্ততঃ চৌব্বিছ ঘণ্টা আঠচল্লিছ ঘণ্টা কুৱেশ্যন কৰিব লাগিব সকলোবিলাক আপোনালোকৰ যিমান প্ৰশ্নৰ উত্তৰ আছে অহা দহ পোন্ধৰ দিনত সকলো প্ৰশ্নৰ উত্তৰ পাই যাব সকলো আহিব লাগিব ইয়াতখনত যিমান ব্যক্তি আছিলে পোন্ধৰজন যি ব্যক্তি আছিলে গোটেইকেইজন তদন্তৰ আওতাত আহিব লাগিব যিসকল আছে সেইকাৰণে আপোনালোকে মই এটাই অনুৰোধ কৰিম যে আপোনালোকে কিবা এটা ব্ৰেকিং নিউজৰ অপেক্ষাত নাথাকিব এটা নিৰ্দিষ্ট সময় দিয়ক আমি যাতে কামটো কৰি উলিয়াব পাৰোঁ আৰু মই এইটোও প্ৰতিশ্ৰুতি দিছোঁ যে এছ আই টিয়ে যদি ভাল ৰিজাল্ট দেখুৱাব নোৱাৰে আমি লগে লগে চি বি আইক পঠাই দিম